কবিতাৰ শিৰোনামা শূন্যতা। মই শূন্যত, মই শূন্যত আছো নিস্বাৰ্থভাৱে। ৰক্তেৰে ৰঞ্জিত মেঘাচ্ছন্ন আকাশৰ তলত স্মৃতিৰ মৃন্ময় মূৰ্তি হৈ। ইয়াৰ পৰা শান্তি বহু দূৰত আছে। শান্তি মিহলি হৈ গৈছে নিসংগতাৰ লগত। ইয়াত হেৰুৱাবলৈও একো নাই, ইয়াত পাবলৈ একো নাই। পশ্চিম দিশৰ পৰা অহা বতাহৰ তিক্ততা মোৰ মনৰ মাজতো সোমাই পৰিছে। সপোনত মৃদু বতাহে মোলৈ কঢ়িয়াই আনে বেদনাৰ বিশাল বিষাক্ত নৈ। সেই নৈয়ে মোৰ বগা পোচাকযোৰ কলা কৰি পেলায়, বিষাক্ত কলা। আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কবিতাবোৰ ভাল লাগিলে লাইক, কমেণ্ট এণ্ড প্লিজ শ্বেয়াৰ কৰি দিব। ধন্যবাদ।